আজি আপোনালোকক 36 সাইজ ডাবল কটৰ ব্লাউজৰ পেপাৰ কাটিং আৰু ডাফটিং দুটা দেখাম। প্ৰথমে বেক পাৰ্টটো দেখাম। ইয়াৰ দীঘলটো লৈছোঁ 14 ইঞ্চি আৰু টোটেল বহলটো লৈছোঁ 11 ইঞ্চি। চোলজা লৈছোঁ 5.5 ইঞ্চি, আৰ্মহোল লৈছোঁ 6 ইঞ্চিতকৈ অলপ কম 5.75 ইঞ্চি আৰু আৰ্মহোলৰ আৰ্মছেপটো 1.2 ইঞ্চি আৰু এইটো চাইডে এনেকৈ 0.3 ইঞ্চিত এনেকৈ তললৈ ডাউন দি দিছোঁ। বহুতে কমেণ্ট কৰি আছিল ব্লাউজৰ পিছফালে কিয় ফুলি থাকে বুলি। আপোনালোকে যেতিয়া আৰ্মহোলত ৰাউণ্ড শ্বেপ দিব তেতিয়া এনেকৈ তললৈ অকণমান ডাউন দি দিব, তেতিয়া পিছফালৰ খোজকঢ়া সমস্যাটো নাথাকিব। আৰু এইটো চাইডো এনেকৈ 0.3 ইঞ্চিত ডাউন দি দিছোঁ। 36ৰ চাৰিভাগৰ এভাগ ল'লে 9 ইঞ্চি হ'ব আৰু 2 ইঞ্চি এক্সট্ৰা লৈছোঁ। কঁকালটো হৈছে 32, 32 চাৰিভাগৰ এভাগ ল'লে 8 ইঞ্চি হ'ব আৰু 2 ইঞ্চি এক্সট্ৰা লৈছোঁ। ডিঙিৰ বহলটো ওপৰ চাইডে 2 ইঞ্চি, তলৰ চাইডে 3 ইঞ্চি আৰু ইয়াৰ দীঘলটো 10 ইঞ্চি লৈছোঁ আৰু এনেকৈ 1 ইঞ্চিত গোল কৰি দিছোঁ। আপোনালোকে যদি ইয়াতকৈ কম কটা বা বেছি কটা পিন্ধিব বিচাৰে তেন্তে নিজৰ হিচাপত ল'ব। পিছফালৰ টাক্সৰ কাৰণে 5 ইঞ্চি বহল আৰু 5 ইঞ্চি দীঘল লৈছোঁ আৰু দুয়োটা চাইডে 1/2 ইঞ্চি চিলাই কৰিবৰ কাৰণে চিন্দি লৈছোঁ। ফ্ৰণ্ট পাৰ্টটোৰ কাৰণে আপোনালোকে পাৰ্টটো ভিডিঅ'ত দেখা পাব, আপোনালোকে ভিডিঅ'বিলাক চাই যাব।